শিক্ষকসকল যিয়ে নেকি APSC এক্সাম দিব বিচাৰিছে তেওঁলোকৰ বাবে সুখবৰ যে তেওঁলোকৰ যি ৰিটেন এক্সামিনেশ্যনৰ বাবে যি এডমিট কাৰ্ড ইতিমধ্যে এভেইলেবল হৈ গৈছে। তো কোনটো পোষ্টৰ বাবে এডমিট কাৰ্ড এভেইলেবল হৈছে তাৰ বিষয়ে কৈছোঁ তলত। তো টোটেল দুটা পোষ্ট আছিল APSC এক্সামিনেশ্যনৰ বাবে। তো APSC দুটা ইনফৰ্মেশ্যন দুটা পোষ্ট আছিল। নাম্বাৰ ওৱানটো আছিল জুনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ আৰু নাম্বাৰ 2টো আছিল ছিনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ। তো দুটা পোষ্টৰ বাবে পোষ্ট আছিল প্ৰায় নাম্বাৰ 1 যিটো ছিনিয়ৰ অলপ ডিছকাছ কৰি দিছোঁ। জুনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰৰ বাবে টোটেল আছিল 5টা আৰু ছিনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰৰ বাবে আছিল টোটেল পোষ্ট 6টা পোষ্ট আছিল। তো তাৰ বাবে ৰিটেন এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। তাত কেনেকুৱা আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰিছে আপোনালোকে, তো তাৰ এডমিট কাৰ্ড কেতিয়া এভেইলেবল হৈছে কৈ দি আছোঁ। যিটো টাইপ অফ এক্সামিনেশ্যন হ'ব সেইটো ৰিটেন এক্সামিনেশ্যন হ'ব আৰু আপোনালোকৰ যি ডেট এক্সামৰ ডেটো ঘোষণা কৰা হৈছে। তো আপোনালোকৰ এক্সাম যিটো নাম্বাৰ 1 আছিল জুনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ, সেইটো এক্সামিনেশ্যন হ'ব 19 ছেপ্টেম্বৰ 2019 আৰু লগতে ছিনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰৰ বাবে যি এক্সামিনেশ্যন অনুষ্ঠিত হ'ব 20 ছেপ্টেম্বৰ 2019। এতিয়া এডমিট কাৰ্ড এভেইলেবল হৈছেনে নাই তাৰ বিষয়ে কওঁ। এডমিট কাৰ্ড যিটো এভেইলেবল ষ্টেটাছ দেখাই আছে সেইটো এভেইলেবল হৈ গৈছে, কিন্তু জুনিয়ৰ ইনফৰ্মেশ্যন জুনিয়ৰ বাবে যিটো এডমিট কাৰ্ড সেইটো 10 ছেপ্টেম্বৰ 2018 এভেইলেবল হৈ গৈছে। কিন্তু ছিনিয়ৰ বাবে যিসকলে এপ্লাই কৰিছিল ছিনিয়ৰ পোষ্টৰ বাবে যিসকলে নেকি এপ্লাই কৰিছিল তেওঁলোকৰ এডমিট কাৰ্ড 11 ছেপ্টেম্বৰ অৰ্থাৎ অহাকালি তেওঁলোকৰ এডমিট কাৰ্ড ৰিলিজ হ'ব। তলত কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই কৈ দিছোঁ। তো স্ক্ৰল ডাউন কৰিব, ইম্পৰ্টেণ্ট লিংক কিছুমান দিয়া আছে ডেছক্ৰিপশ্যন বক্সত। APSC এডমিট কাৰ্ডৰ বাবে লিংক দিয়া আছে, তো আপোনালোকক টাইপ কৰিব লাগিব ৰোল নাম্বাৰটো। ৰোল নম্বৰটো টাইপ কৰাৰ লগে লগে আপোনালোকে যদি ছাবমিট কৰি দিব তেতিয়া আপোনালোকৰ নিজৰ যি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। এইখন হৈছে অফিচিয়েল যিখন ন'টিফিকেশ্যন আহিছে এক্সামৰ বাবে তথা এডমিট কাৰ্ডৰ বাবে আপোনালোকৰ। এখন জুনিয়ৰ বাবে এক্সামিনেশ্যন লিষ্ট দিয়া আছে যিটো 19 ছেপ্টেম্বৰ 2019 আপোনালোকৰ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। তাৰ জুনিয়ৰ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ যিটো নেমৰ পোষ্ট দিয়া আছে, ছাবজেক্ট আপোনালোকৰ আহিব জেনেৰেল ইংলিছ, মাছ কমিউনিকেশ্যন, জাৰ্নেলিজম এণ্ড জেনেৰেল এৱাৰনেছ আহিব। যিটো টাইম এক্সামৰ টাইম দিয়া আছে 10টা বজাৰ পৰা 1টা বজালৈকে আৰু লগত ফুল মাৰ্কছ থাকিব 200 নম্বৰৰ আপোনালোকৰ এক্সাম হ'ব। তাৰপিছত আমাৰ এইটো ছেকেণ্ড যিটো আছিল ছিনিয়ৰ কাৰণে, ছিনিয়ৰ যিখন এখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন যিটো এক্সাম নটিচ বুলি কোৱা হয় ছিনিয়ৰৰ বাবে, তেওঁলোকৰ বাবে কৈছোঁ 20 তাৰিখৰ এক্সাম হ'ব তেওঁলোকৰ। লগতে ছাবজেক্টত থাকিব জেনেৰেল ইংলিছ, মাছ কমিউনিকেশ্যন, জাৰ্নেলিজম এণ্ড জেনেৰেল এৱাৰনেছ, একেই ছেম ছিলেবাছ থাকিব। লগতে টাইম দিয়া আছে 10টা বজাৰ পৰা 1টা বজালৈকে আৰু ফুল মাৰ্কছ থাকিব 200 নম্বৰ। তো কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই কৈছোঁ। ডেছক্ৰিপশ্যন বক্সত যাব আপোনালোকে, তেতিয়া দেখা পাব যে APSC এনেকৈ থাকিব GIP আৰু এডমিট কাৰ্ড বুলি, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকৰ ৰোল নম্বৰটো টাইপ কৰিব লাগিব। তো ৰোল নম্বৰটো যেতিয়া আপোনালোকে ইয়াত নিজৰ যিজন ৰোল নম্বৰটো টাইপ কৰাৰ লগে লগে যেনেকৈ আপোনাৰ ৰোল নম্বৰটো টাইপ কৰিব, টাইপ কৰাৰ লগতে এটা ছাবমিট বটম এটা পাই যাব আপোনালোকে, দেখা পাব ইয়াত তলত এটা ছাবমিট বটম আছে, তাতে ক্লিক কৰাৰ লগে লগে নিজৰ নিজৰ এডমিট কাৰ্ডটো ডাউনলোড হৈ যাব। ইতিমধ্যে মই কৈছোঁ এক্সাম কেতিয়া অনুষ্ঠিত হ'ব, লগতে কেনেকুৱা মাৰ্কছটো থাকিব আৰু কিবা যদি প্ৰব্লেম থাকে তলত কমেণ্ট কৰিব, ভিডিঅ'টো লাইক কৰিব আৰু লগতে যিমান পাৰে আপোনালোকে লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিব যিসকলে নেকি APSC এক্সাম দিব বিচাৰিছে। আৰু লেটেষ্ট আপডেটবিলাকৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই থৈ দিব। ধন্যবাদ।